ইতিমধ্যে আপোনালোকে গমেই পায় যে মই মিষ্টাৰ ইণ্ডিয়া মডেল অফ দ্য ৱৰ্ল্ড 2018 হিচাপে ইয়াৰ অসমলৈ সুখবৰ কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। আৰু আপোনাৰ 28 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া মিষ্টাৰ মডেল অফ দ্য ৱৰ্ল্ড কণ্টেষ্টটোৰ কাৰণে মই ম্যানমাৰ ইয়াংগুনত গৈ আছোঁ আপোনাৰ 20th of April. চ' মই আপোনাৰ টোটেল 25 কাণ্ট্ৰিজৰ ভিতৰত চ' যিমান কণ্টেষ্টেণ্ট আহিব তাৰ লগত মই কণ্টেষ্ট কৰিবলৈ সাজু হৈ আছোঁ। চ' এতিয়া 25 কাণ্ট্ৰিৰ ভিতৰত মই এজন ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰি অকল মই ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে গৈ আছোঁ। মই একচুৱেলি এনে বাই প্ৰফেশ্যন মই এজন ইঞ্জিনিয়াৰ হয়। চ' ৰিচেণ্ট মই একচুৱেলি 1 ইয়াৰ জব কৰিলোঁ আপোনাৰ MSMEৰ পৰা। চ' মই মেকানিকেল ইঞ্জিনিয়াৰ, মোক ফিটনেছৰ কাৰণে গ্ৰুম কৰাৰ ক্ষেত্ৰত মোৰ কৌশিক ছাৰ, কৌশিক ভূঞা ছাৰ আৰু মোৰ কোৰিঅ'গ্ৰাফি টেলেণ্ট ৰাউণ্ডৰ কাৰণে মোক উদয়শংকৰ দাই মোক হেৰি কৰি আছে। দীপাংকৰক মই ফিজিকেলি আৰু ফিটনেছ গ্ৰুমিংটো কৰি আছোঁ যাতে, কাৰণ যিটো ইভেণ্টত সি গৈ আছে তাতেতো আপোনাৰ ফিটনেছ হেৰিৰ ওপৰতো বহুত পইণ্ট আছে, যেনেকৈ আপোনাৰ চুইমৱেৰ ফটোশ্বুট, চুইমৱেৰ ৰেম্প হওক, ঠিক আছে, তাৰ সেইটো বহুতখিনিত পইণ্ট বেচিছত আছে। ত' তাক তেনেকৈ কৰি গ্ৰুম কৰি গৈ আছোঁ যাতে এটা মডেল ফিজিক আৰু এটা বেষ্ট ফিজিক প্ৰেজেণ্ট কৰিব পাৰে আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা আৰু যাতে ইণ্ডিয়াৰ কাৰণে ক্ৰাউনটো লৈ আনিব পাৰে। তেওঁক মই প্ৰশিক্ষণ দিয়া কমেও আপোনাৰ এবছৰে হ'ব হ'ল এতিয়া। মই বডি বিল্ডিং আৰু ফেশ্বন ফিটনেছ গ্ৰুমাৰ হয়, বেলেগ ফেশ্বন মডেলছবোৰকো মই গ্ৰুম কৰোঁ। ফিটনেছ গ্ৰুমিং সেইটো ফিটনেছ গ্ৰুমিঙত পৰে আপোনাৰ, আৰু বডি বিল্ডিংটো বডি বিল্ডিঙত পৰে। মই প্ৰশিক্ষক হিচাপে আশা কৰোঁ কি তেওঁ যাতে হেৰিটো, তেওঁ যিখিনি পজিটিভিটিৰ তাৰ হেৰি আছে, তো সি মই মোৰ আশাটো সি ক্ৰাউনটো আনিব ইণ্ডিয়ালৈ আৰু অসমলৈ গৌৰৱ কৰি আনিব। যিহেতু এইটো এটা কণ্টেষ্ট হয়, ইণ্টাৰনেশ্যনেল কণ্টেষ্ট এটা, গতিকে আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ যাতে দীপাংকৰ বিজয়ী হৈ আহিব পাৰে আৰু তাৰ কাৰণে যিখিনি তাৰ প্ৰয়োজনীয় আমাৰ আছে কৰিব লগা সেইখিনি আমি ক'তো ক্ৰুটি কৰা নাই, আৰু টেলেণ্ট ৰাউণ্ডটোৰ কাৰণে যিখিনি তাৰ যাৱতীয় প্ৰয়োজনীয় বস্তু আছে, মিউজিক ট্ৰেকৰ পৰা আৰম্ভ কৰি গোটেইখিনি কৰা হৈছে আৰু মোৰ বিশ্বাস সি যিখিনি কষ্ট কৰিছে সি বিজয়ী হৈ উভতি আহিব।